আৰম্ভ কৰিছে দ্ৰুত সংবাদ ষ্টুডিঅ'ত মৰস্মিতা। বৰ্তমান ভৱিষ্যতৰ প্ৰধানমন্ত্ৰী হ'ব নৰেন্দ্ৰ মোদী। মোদীয়ে ভৱিষ্যতে দেশক নেতৃত্ব দিব, এই তাৎপৰ্যপূৰ্ণ মন্তব্য কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ এক মন্তব্যৰ প্ৰত্যুত্তৰ দি শ্বাহে কয়, 75 বছৰ হলেই বিজেপিৰ অৱসৰ ল'ব লাগিব বুলি কোনো কথা নাই। বিজেপিৰ সংবিধানত এই নীতি উল্লেখ নাই, গতিকে 75 বছৰ অতিক্ৰম কৰাৰ পিছতো মোদী প্ৰধানমন্ত্ৰী হ'ব আৰু দেশক ভৱিষ্যতে নেতৃত্ব দিব। এই কথা অৰবিন্দ কেজৰিৱাল আৰু ইণ্ডিয়া এলায়েন্সে বুজা উচিত বুলি এক প্ৰকাৰে সকীয়াই দিলে কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে। আজি এক সংবাদমেলত প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰীৰ কটাক্ষ অৰবিন্দ কেজৰিৱালৰ। কেজৰিৱালে বিজেপিৰ প্ৰধানমন্ত্ৰী কোন হ'ব বুলি প্ৰশ্ন কৰি কয় যে অহা বছৰ ছেপ্টেম্বৰত 75 বছৰ হ'ব নৰেন্দ্ৰ মোদী। মোদীয়ে 2014 চনত নিয়ম বনাইছিল যে 75ৰ পিছত বিজেপিৰ পৰা অৱসৰ ল'ব লাগিব সকলো নেতাই। এই নিয়মৰ বাবে ৰাজনীতিৰ পৰা অৱসৰ ল'লে এল কে আদৱানী, মুৰুলী মনোহন যোশী, যশৱন্ত সিনহাৰ দৰে জ্যেষ্ঠ বিজেপি নেতায়ো। মোদী অৱসৰ ল'লে কোন হ'ব প্ৰধানমন্ত্ৰী বুলি প্ৰশ্ন কৰি কেজৰিৱালে কয়, অহা বছৰত অমিত শ্বাহক প্ৰধানমন্ত্ৰী পাতিবৰ বাবে মোদীয়ে প্ৰচাৰ চলাই আছে। তেলেংগানাত RRR ৰাজনীতি নতুন পৰ্যায়ৰ অন্তিম প্ৰচাৰত সমূহ সমৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধী। এক নিৰ্বাচনী সভাত প্ৰিয়ংকা গান্ধীয়ে প্ৰধানমন্ত্ৰীৰ কেবিনেটক বহু চৰ্চিত নাটো গীতটো নাচিবলৈ দিলে পৰামৰ্শ। তেলেংগানাৰ নিৰ্বাচনী প্ৰচাৰত এইবাৰ বিতৰ্কৰ কেন্দ্ৰবিন্দু অৱসৰ অস্কাৰপ্ৰাপ্ত ছবি RRR ছবিখনৰ নামৰ তিনিটা আঁৰৰ প্ৰসংগত আনি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছিল যে যিটো প্ৰক্ৰিয়াৰে এই ছবিখন জনপ্ৰিয় হ'ল, একে পদ্ধতিৰে অবৈধভাৱে ডাবল আৰ কৰ সংগ্ৰহ কৰাটো এতিয়া চৰ্চাৰ বিষয় হৈ পৰিছে। ট্ৰিপল আৰ মানে প্ৰধানমন্ত্ৰীয়ে বুজালে যে তেলেংগানাৰ ৰেৱন ৰেড্ডী আৰু ৰাহুল গান্ধীক প্ৰথমে আৰ ৰেৱন ৰেড্ডীয়ে দিল্লীৰ দ্বিতীয় আৰলৈ টকা পঠায় বুলি কটাক্ষ কৰি প্ৰধানমন্ত্ৰীৰ ভাষণত কয়, তেলেংগানা ৰাজ্য এতিয়া কংগ্ৰেছৰ বাবে ATM স্বৰূপ হৈ পৰিছে। প্ৰধানমন্ত্ৰীৰ কটাক্ষৰ প্ৰত্যুত্তৰ দি প্ৰিয়ংকা গান্ধীয়ে কয়, দেশত এতিয়া ধনী মানুহে কম টেক্স দিব লাগে, ধনী মানুহৰ 16 লাখ কোটি টকাৰ ঋণ বিজেপি চৰকাৰে ৰেহাই দিছে। RRR ছবিৰ প্ৰসংগত আনি প্ৰিয়ংকাই পুনৰ ক'লে জনপ্ৰিয় ছবিখনৰ নাটো গীতত মোদীজী আৰু তেওঁৰ মন্ত্ৰীসকলে নৃত্য কৰা উচিত। মণিপুৰত কোভিডত আক্ৰান্ত এজন লোক কোভিড ৱাৰ্ডত ভৰ্তি কৰা হৈছিল। লোকজনক বুকুৰ বিষ অনুভৱ কৰা লোকজনক হস্পিটেললৈ অনা হৈছিল, পৰীক্ষাৰ অন্তত দেহত ধৰা পৰে কোভিডৰ অৱস্থিত। মহানগৰীত অন কেমেৰা দিন ডকাতি গৰাকীক ভয় ভাবুকি দি লৈ গ'ল বিলাসী বাহন, টাটা মটৰ্ছৰ বুলি চিনাকি দিছিল দুৰ্বৃত্তৰ। যোৰাবাটত সংঘটিত হৈছে ঘটনা। ঘটনাৰ বিৰুদ্ধে আৰক্ষীয়ে ব্যৱস্থা নোলোৱাৰ অভিযোগ। যোৰাবাট আৰক্ষীয়ে গ্ৰহণ কৰা নাই ভুক্তভোগীৰ এজাহাৰ। ৱাকফ বৰ্ডৰ ভূমি আৰু সম্পত্তি দখলমুক্ত কৰাৰ নিৰ্দেশ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ। সংশ্লিষ্ট বিভাগক ৱাকফ বৰ্ডৰ সম্পত্তিৰ সকলো তথ্য দাখিলৰ নিৰ্দেশ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ। ৱাকফ বৰ্ডৰ সম্পত্তিৰ বেদখলক লৈ তথ্যসহ এক ৰাজহুৱা স্বাৰ্থজড়িত আবেদন দাখিল কৰিছিল এটা পক্ষ। মহানগৰীত গ্ৰেপ্তাৰ 2 চাইবাৰ অপৰাধী। এসপ্তাহত 2 কোটি লুণ্ঠনৰ এক গ্ৰেপ্তাৰ 2 চাইবাৰ অপৰাধী। সাধাৰণ জনতাৰ বেংক একাউণ্টৰ পৰা লুটিছিল বৃহৎ ধন। মহানগৰ আৰক্ষীৰ জালত গভাইত চোৰৰ দল। হাতীগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে 5 চোৰক, ভিতৰত চিৰাজ আলী, জুলহাজ আলী, ছাজিউল ইছলাম, দিলৱাৰ আলী আৰু ছাতিবুল্লাদ আলী। 5 বছৰত মহানগৰীত চুৰীয়া সন্ত্ৰাস চলাইছিল এই দলটোৱে। দলটোৰ পৰা নগদ ধন লগতে 70,000 টকা জব্দ। ৰূপহী ঘাটৰ 5 নম্বৰ কাঠপৰাত ভূমি কেন্দ্ৰীয় সংঘাতত আহত পুৰুষ মহিলাক 5 জনকৈ লোক, জয়নাল উদ্দিন আৰু কাশিম আলী নামৰ 2 লোকৰ পৰিয়ালৰ এডোখৰ বিবদমান ভূমি কেন্দ্ৰ কৰি লিপ্ত হ'ল মাৰপিটত। জয়নাল উদ্দিনৰ আক্ৰমণত গুৰুতৰভাৱে আহত আবুল কাশিমৰ পৰিয়ালৰ পুৰুষ মহিলাসহ 5 জন। উল্লেখযোগ্য যে জয়নাল উদ্দিনে ভাৰতীয় গুণ্ডা বাহিনী লৈ কাশিম আলীৰ ঘৰ ভাঙিবলৈ অহা কেন্দ্ৰ কৰি মাৰপিটৰ ঘটনা অভিযোগ। ঘটনাস্থলীত আমবাগান আৰক্ষী উপস্থিত হৈ আহতসকলক কাৱৈমাৰী নুৰুল হুছেইন FRU-ত ভৰ্তি কৰোৱায়। শিৱসাগৰ বেটবাৰী বোকাবিলত নাহৰপুটুকীৰ সন্ত্ৰাস বাঘৰ আক্ৰমণত আহত এজন, আহত লোকজনৰ নাম জয়ন্ত চেতিয়া। বাঘৰ আক্ৰমণত ভৰি আৰু পিঠিত গুৰুতৰ আঘাত পাই লোকজনে নিচাং নদীৰ পাৰত বেট কাটিবলৈ যাওঁতে আক্ৰমণ কৰে লোকজনক। জুৰীয়া দিন দুপৰতে সংঘটিত হ'ল চুৰিকাণ্ড। মহিলাৰ মূৰত পিষ্টল টোৱাই লুটি লৈ গ'ল নগদ ধনৰ লগতে আ অলংকাৰ, পাটৰ কাপোৰ, কাঁহৰ বাচন বৰ্তন। ৰাজে খেদি খেদি 2 চোৰক পলাই সাৰিলে কেইবাটাও চোৰ। ওড়িশাৰ নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ লৈ প্ৰধানমন্ত্ৰী মোদীৰ কংগ্ৰেছক আক্ৰমণ। জ্যেষ্ঠ কংগ্ৰেছ নেতা মণিশংকৰ আয়াৰৰ মন্তব্যক লৈ কংগ্ৰেছৰ পাকিস্তান প্ৰেমক কটাক্ষ প্ৰধানমন্ত্ৰী মোদীৰ। কৃষিয়াত ফুটপাথ নিৰ্মাণৰ নামত চৰম হেমাহী নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী সংস্থাৰ গাফিলতিৰ ফলত নিৰ্মাণ ফুটপাথ ভাঙি নলাত সোমাল এটা পৰিয়াল। ফুটপাথ ভাঙি তলত সৰি পৰিল একেটা পৰিয়ালৰে মহিলাসহ 4গৰাকী। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত 1গৰাকী মহিলা, আনহাতে কিছু পৰিমাণে আহত হৈছে আন 3গৰাকী লোক। মহানগৰ আৰক্ষী জালত চিলনী চোৰ, ধৃত চিলনী চোৰটো ইকবাল খান। পাণ্ডুৱাডাবাৰী পথত হাতে লোটে গ্ৰেপ্তাৰ চিলনী চোৰ। চোৰটোৱে এজন লোকৰ পৰা থপিয়াইছিল মোবাইল ফোন। মহানগৰীৰ লখৰা যুৱতী চিকিৎসকৰ ৰহস্যজনক মৃত্যু। ভাড়াঘৰত যুৱতী চিকিৎসকগৰাকীৰ মৃতদেহ উদ্ধাৰ পিছতে চাঞ্চল্য। মহানগৰীৰ ৰহমান হস্পিটেলত কৰ্মৰত আছিল যুৱতী চিকিৎসকগৰাকী। গুৱাহাটী মহানগৰীত শিহৰণকাৰী দুৰ্ঘটনা। নিয়ন্ত্ৰণ হেৰুৱাই নলাত খুন্দা মাৰি উফৰি পৰিলে এখন দ্ৰুতবেগীয় চাৰিচকীয়া বাহন। বৰাগাঁও আৰু মালিগাঁও সংযোগী পথত এই ভয়ংকৰ দুৰ্ঘটনা।
দুর্ঘটনাৰ পিছতে জুই সূত্ৰপাত হৈ বাহনখনৰ কিহৰণকাৰী দুৰ্ঘটনাৰ দৃশ্য বন্দী হৈ ৰল সিসি কেমেৰাত ভয়ংকৰ দুৰ্ঘটনাটো সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে বাহনৰ চালক মানকাছৰ বিদ্যালয়ৰ পৰা নিৰ্দেশ হোৱা ছাত্ৰীক উদ্ধাৰ কুকুৰৰ পৰা নিৰ্দেশ হৈ আছে ছাত্ৰীগৰাকী মানকাছৰ ফেকামাৰী বালিকা বিদ্যালয়ৰ অধীনত ৰাষ্ট্ৰসংঘৰ মজিয়াত ইজৰাইলৰ প্ৰতিনিধিৰ অভব্য আচৰণ ৰাষ্ট্ৰসংঘৰ চনদৰ প্ৰতিলিপি ধ্বংস কৰি প্ৰতিবাদ ইজৰাইলৰ ৰাষ্ট্ৰদূতৰ ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদে পেলেষ্টাইনক স্থায়ী সদস্য হিচাপে স্বীকৃতি দিয়াৰ বাবে প্ৰস্তাৱ আগবঢ়াইছিল তাৰ পূৰ্বেই ইজৰাইলৰ ৰাষ্ট্ৰদূতজনে এনেদৰে ইয়াৰ প্ৰতিবাদ সাব্যস্ত কৰে ৰাষ্ট্ৰসংঘৰ চনদৰ প্ৰতিলিপি ধ্বংস কৰি এই প্ৰস্তাৱৰ সমৰ্থনত 143খন দেশে সপক্ষে ভোটদান কৰাৰ বিপৰীতে 9খন দেশে বিৰোধিতা কৰে প্ৰস্তাৱৰ বিপৰীতে ৰাষ্ট্ৰসংঘৰ প্ৰস্তাৱত 25খন দেশে ভোটদানৰ পৰা বিৰত থাকে ৰাজ্যৰ মদৰ বিক্ৰী কমি যোৱাত আবকাৰী ৰাজহ হ্ৰাস পাবলৈ ধৰাত বিস্ফোৰণ এতিয়া হাহাকাৰ লাগিছে যাৰ বাবে ৰাজহ ঘাটি জোৰা মাৰিবলৈ সুৰা ব্যৱসায়ীসকলক মদ বিক্ৰী টাৰ্গেট বান্ধি দিছে আবকাৰী বিভাগে অসমত 50% হ্ৰাস পাইছে মদৰ বিক্ৰী শেহতীয়াকৈ সুৰাৰ দাম 26% বৃদ্ধি পাইছে কিন্তু 8 মাহৰ ভিতৰত দুবাৰকৈ মদৰ দাম বৃদ্ধি কৰাত হ্ৰাস পাইছে সুৰাৰ বিক্ৰী সুৰাক লৈ চৰকাৰৰ সিদ্ধান্তক তীব্ৰ সমালোচনা বিৰোধী দলৰ প্ৰতি দেৱব্ৰত শইকীয়াৰ জনসাধাৰণৰ স্বাস্থ্যক আওকাণ কৰি সুৰা বিক্ৰীৰ জৰিয়তে চৰকাৰে হতকাৰী সিদ্ধান্ত লোৱা বুলি প্ৰতিক্ৰিয়া আবকাৰী বিভাগৰ নিৰ্দেশক কঠোৰ সমালোচনা কৃষক মুক্তি সাধাৰণ সম্পাদক বিদ্যুৎ শইকীয়াৰ সমাজ ধ্বংসকাৰী সিদ্ধান্ত তাৎক্ষণিকভাৱে বাতিল কৰিবলৈ দাবী জনায় যুৱ নেতাসকলে আবকাৰী বিভাগৰ টাৰ্গেটক সমৰ্থন জনাইছে বিজেপিৰ বিধায়ক দিগন্ত কলিতাই সকলো ব্যৱসায়ৰ টাৰ্গেট থাকে বুলি মন্তব্য অসম বিধানসভাৰ উপাধ্যক্ষ নুমল মমিয়ে ক'লে সুৰা বিপণীও ব্যৱসায়ৰ অংগ প্ৰকাৰণতৰে আবকাৰী বিভাগৰ টাৰ্গেটক সমৰ্থন জনালে উপাধ্যক্ষগৰাকীয়ে অতীত হোৱাৰ দিশে চন্দ্ৰপুৰ ৰাজচক্ৰ কাৰ্যালয় উপজিলা গঠনৰ দোহাই দি ৰাজচক্ৰ কাৰ্যালয়টো সম্পূৰ্ণৰূপে নিষেধ কৰা কুটিল ষড়যন্ত্ৰ ৰাজ্য চৰকাৰৰ চন্দ্ৰপুৰ ৰাজচক্ৰ কাৰ্যালয়টো নাইকিয়া কৰাৰ বিষয়টো চৰকাৰৰ বিষয়টো পুনৰ বিবেচনা কৰিবলৈ ৰাইজলৈ আহ্বান হাতীগড় শৰাইঘাট মাছ বজাৰকলৈ সৰব একাংশ যুৱক মাছ বজাৰখনক বহু গোপন তথ্য ফাদিল কেইজনমান স্থানীয় যুৱকৰ বজাৰ কৰ্তৃপক্ষ পৰিষ্কাৰ পৰিচ্ছন্নতাৰ নীতি নিয়ম উলংঘাৰ অভিযোগ স্থানীয় লোকৰ বজাৰ কৰ্তৃপক্ষ চৰকাৰী পক্ষক ঘোষ দি ব্যৱসায় চলোৱাৰ অভিযোগ মহানগৰী সা কুচিত মুকলি হল ইউৰ কিডছৰ 30 সংখ্যক বিদ্যালয় বিদ্যালয়খন মুকলি অনুষ্ঠানত উপস্থিত থাকে ইউৰ কিডছৰ বহু লোক মহানগৰী নয়নপুৰত নিশা অগ্নিকাণ্ড কামিনী নিবাসৰ ভূমি মহলা থকা ৰেষ্টুৰেণ্টত অগ্নিকাণ্ডত দ্য ষ্টে ফিট কিটচেন নামৰ ৰেষ্টুৰেণ্টখনৰ 15 লাখ টকাৰ সামগ্ৰী ভস্মীভূত গুৱাহাটী জল জীৱন মিছনৰ নামত চূড়ান্তভাৱে প্ৰশাসন বি বৰুৱা কলেজৰ পানী টেংকীৰে বেপাগুৰি অহা পানীৰ ওপৰতে নিৰ্ভৰশীল 20টাকৈ পৰিয়াল বাৰম্বাৰ ডি এম চি তথা স্থানীয় জনপ্ৰতিনিধিক পানীৰ সমস্যাৰ বিষয়ে অৱগত কৰাৰ পিছতো কাম কৰা নাই কঠোৰ প্ৰত্যাহ্বান নেওচি জীৱন সংগ্ৰামত ব্ৰতী কলিয়াবৰৰ এগৰাকী ছাত্ৰী ই ৰিক্সা চলাই পৰিয়াল চলাই অহা গুৰিয়া চাহু পৰীক্ষাটোৰে উত্তীৰ্ণ হ'ল সদ্যঘোষিত উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষা জোনৰ নিৰ্যাতনৰ অভিযোগ উত্থাপন হোৱা বিজেপি নেতা জি দেৱৰাজে গৌৰাক জিম্মাত লয় আৰক্ষীয়ে উল্লেখযোগ্য যে কেইবাগৰাকী মহিলাক জোনৰ নিৰ্যাতন চলোৱাৰ গুৰুতৰ অভিযোগ আছিল দেৱৰাজৰ বিৰুদ্ধে শিৱসাগৰ নেমুগুৰি এগৰাকীৰ প্ৰতিভাৱান ভাস্কৰ্য শিল্পী পংকজ ৰায়ডঙীয়াৰ অনুপম সৃষ্টিয়ে দৃষ্টি আকৰ্ষণ কৰিছে পৰ্যটকৰ লগতে গ্ৰাহকৰ পংকজে পেলনীয়া কাঠৰ টুকুৰা কাঠৰ মুহা বাঁহৰ মুহাৰে অসমীয়া সংস্কৃতিৰ সৈতে জড়িত বিভিন্ন সামগ্ৰী নিৰ্মাণ কৰি উলিয়াইছে দৰিদ্ৰতাৰ মাজেৰে পঢ়া শুনাৰ লগতে বিশেষভাৱে সক্ষম এখন ভৰিৰে নৃত্য কৰা গহপুৰৰ ৰাণী কামান উত্তীৰ্ণ হ'ল হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা আৰ্থিক দৈন্যতা শিক্ষাৰ ক্ষেত্ৰত প্ৰাচীৰ হ'ব নোৱাৰে তাকে প্ৰমাণ কৰি দেখুৱালে নলবাৰীৰ যজ্ঞভূমিৰ দীপজ্যোতি হালৈয়ে অৰণ্য মানৱ যাদৱ পায়েঙে উদ্বোধন কৰিলে অসমৰ প্ৰথমখন কৃষক বিদ্যালয় উত্তৰ পূবত পীড়িত অঞ্চল উন্নয়ন সমিতিৰ উদ্যোগত স্থাপন কৰা বিদ্যালয়খনৰ লাইব্ৰেৰীত সংৰক্ষণ কৰা হৈছে থলুৱা বীজ উত্তৰ গুৱাহাটী দিনে নিশা জ্বলি থাকে ব্যয়বহুল ফ্লাড লাইট নগৰখনৰ 10টাকৈ ৱাৰ্ডত হাই মাছ লাইটৰ বাবদ ব্যয় হয় বুজন পৰিমাণৰ হয় অসমৰ ভিতৰতে সদ্যঘোষিত উচ্চতৰ মাধ্যমিকৰ ফলাফলত সৰ্বোচ্চ সংস্কৃত বিষয়ৰ সৰ্বোচ্চ 96 নম্বৰ লাভ কৰি সক্ষম হৈছে গহপুৰৰ গমিৰীৰ গীতা দেৱীয়ে ৰঙিয়াত 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত হিট এণ্ড ৰানৰ ঘটনা দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে দুজনকৈ বাইক আৰোহী শিৰোনাম বা চৰ্চা লাভ কৰিছে কাৰণ এই দুটা সমষ্টিয়ে হৈছিল বা হৈছে কংগ্ৰেছৰ অন্তিমটো দুৰ্গ এই সমষ্টি দুটাত কংগ্ৰেছৰ প্ৰাৰ্থী কোন হ'ব কিছুদিনৰ আগলৈকে আছিল সেইটো এটা লাখটকীয়া প্ৰশ্ন কংগ্ৰেছ ইতিমধ্যে এই সমষ্টি দুটাত প্ৰাৰ্থী ঘোষণা কৰিছে ৰায়বেৰেলীৰ পৰা ৰাহুল গান্ধী আৰু আমেথিৰ পৰা কিশোৰী লাল কিন্তু প্ৰিয় দৰ্শক জানেনে এই দুটা সমষ্টিৰ কাৰণে মূলতঃ ৰায়বেৰেলী আৰু আমেথিৰ কাৰণে সংঘাতৰ সূত্ৰপাত হৈছিল ইন্দিৰা গান্ধী
আৰু মানেকা গান্ধীৰ মাজত অৰ্থাৎ ইন্দিৰা গান্ধীৰ পুত্ৰ সঞ্জয় গান্ধীৰ পত্নী সহধৰ্মিনী মানেকা গান্ধী আৰু ইন্দিৰা গান্ধীৰ মাজত সংঘাতৰ সূত্ৰপাত হৈছিল আৰু দুইগৰাকী গান্ধীৰ মাজত ইয়াৰ কাৰণে সম্বন্ধত ফাট মেলিছিল আৰু এই সমষ্টিটোৰ কাৰণে এই সমষ্টি দুটাৰ কাৰণে মূলতঃ মানেকা গান্ধীয়ে ইন্দিৰা গান্ধীৰ বাসগৃহ প্ৰধানমন্ত্ৰী বাসগৃহ ত্যাগ কৰিছিল কংগ্ৰেছৰ যি চিন্তাধাৰা সেই চিন্তাধাৰা পৰিত্যাগ কৰিছিল নতুনকৈ এক ৰাজনৈতিক যাত্ৰা আৰম্ভ কৰিছিলে সকলো বিশ্লেষণ আগবঢ়াম কিন্তু কিছু বছৰ কিছু দশক আমি আগবাঢ়ি যা পিছুৱাই যাব লাগিব এই বিশ্লেষণৰ কাৰণে ৰায়বেৰেলী সমষ্টিটোত প্ৰতিদ্বন্দ্বিতা কৰিছিল 1952 চনৰ দেশৰ প্ৰথমটো নিৰ্বাচনত ফিৰোজ গান্ধীয়ে অৰ্থাৎ ইন্দিৰা গান্ধীৰ স্বামীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছিল ফিৰোজ গান্ধী যদিও এলাহাবাদৰ পৰা আছিলে কিন্তু তেওঁ ৰায়বেৰেলীত প্ৰতিনিধিত্ব কৰিছিল ৰায়বেৰেলীত তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হৈছিল কাৰণ এলাহাবাদ সমষ্টিটো জৱাহৰলাল নেহৰুৱে নিজৰ কাৰণে ৰাখি থৈছিলে এলাহাবাদ সমষ্টিটোৰ পৰা জৱাহৰলাল নেহৰুৱে প্ৰতিনিধিত্ব কৰি সাংসদ হিচাপে জয়ী হৈ আহিছিল আৰু দেশৰ প্ৰধানমন্ত্ৰী হৈছিল সমষ্টি এটাৰ প্ৰয়োজন হ'ল ফিৰোজ গান্ধীৰ কাৰণে ফিৰোজ গান্ধীৰ যি বন্ধু ৰফি আহমদ কিদুৱাইক দায়িত্ব দিয়া হ'ল ফিৰোজ গান্ধীৰ কাৰণে এটা সমষ্টি চয়ন কৰিবলৈ আৰু ৰফি আহমদ কিদুৱাই যাৰ নামত দিল্লীত এটা পথ নামাকৰণ কৰা হৈছে ৰফি আহমদ কিদুৱাইয়ে চয়ন কৰি দিলে বাছি উলিয়ালে ফিৰোজ গান্ধীৰ কাৰণে ৰায়বেৰেলী সমষ্টি আৰু ৰায়বেৰেলী সমষ্টিৰ পৰাই 1952 চনত ফিৰোজ গান্ধী কংগ্ৰেছৰ টিকেটত কংগ্ৰেছৰ প্ৰাৰ্থিত্বত জয়ী হৈ আহিছিল সাংসদ হিচাপে আৰু 1957 চনত পুনৰাবৃত্তি ঘটিছিল তেওঁৰ জয়লাভৰ গতিকে দুবাৰকৈ তেওঁ সাংসদ হৈ আহিছিল সংসদৰ মজিয়াত ফিৰোজ গান্ধীৰ ভূমিকাৰ বিষয়ে আমি বিভিন্ন সময়ত বিশ্লেষণ আগবঢ়াইছোঁ আৰু এই ৰায়বেৰেলী সমষ্টিটোৱেই ফিৰোজ গান্ধীৰ 60ৰ দশকৰ প্ৰথমাৰ্ধত মৃত্যুৰ পিছত এই সমষ্টিটো বাছি লৈছিল ইন্দিৰা গান্ধীয়ে 1967 চনত জৱাহৰলাল নেহৰুৰ মৃত্যু হ'ল 67 চনৰ যিটো লোকসভা নিৰ্বাচন সাধাৰণ নিৰ্বাচন সেই নিৰ্বাচনটোত প্ৰথমবাৰৰ কাৰণে ইন্দিৰা গান্ধীয়ে প্ৰতিনিধিত্ব আগবঢ়াইছিল ৰায়বেৰেলীৰ পৰা জয়লাভ কৰিছিল দেশৰ প্ৰধানমন্ত্ৰী হৈছিল অৰ্থাৎ ৰায়বেৰেলী সমষ্টিটো দেশৰ এগৰাকী প্ৰধানমন্ত্ৰীৰ সমষ্টি আছিলে অনুৰূপ ধৰণে আমেথি সমষ্টিটোও দেশৰ এগৰাকী প্ৰধানমন্ত্ৰীৰ সমষ্টি আছিলে 1971 চনত ৰায়বেৰেলী সমষ্টিটোৰ পৰা ইন্দিৰা গান্ধীয়ে পঞ্চমটো লোকসভা নিৰ্বাচনত পুনৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল আৰু তেওঁ পৰাভূত কৰিছিল ৰাজ নাৰায়ণ নামৰ এজন ব্যক্তিক সমাজবাদী নেতা তথা সামাজিক কৰ্মী ৰাজ নাৰায়ণক তেওঁ পৰাভূত কৰিছিল কিন্তু ৰাজ নাৰায়ণে সেই নিৰ্বাচনৰ ফলাফল মানি লোৱা নাছিলে মাৰ্জিন আছিলে প্ৰায় 111,000 অৰ্থাৎ ইন্দিৰা গান্ধীয়ে ৰাজ নাৰায়ণক 111,000 ভোটত পৰাভূত কৰিছিল কিন্তু ৰাজ নাৰায়ণে এই যি ফলাফল নিৰ্বাচনৰ ৰায়বেৰেলী সমষ্টিৰ সেই ফলাফল মানি লোৱা নাছিল তেওঁ প্ৰত্যাহ্বান জনাইছিল এখন ইলেকশ্যন পিটিশ্যন তেওঁ দাখিল কৰিছিল এলাহাবাদ উচ্চ ন্যায়ালয়ত তেওঁৰ অভিযোগটো আছিলে ইন্দিৰা গান্ধীয়ে যি ষ্টেট মেচিনাৰী গভৰ্ণমেণ্ট মেচিনাৰী চৰকাৰী চাকৰিয়ালসকলক তেওঁৰ নিজৰ যি নিৰ্বাচনী প্ৰচাৰ বা যি চৰকাৰী তন্ত্ৰ সেই তন্ত্ৰক তেওঁ নিৰ্বাচনী প্ৰচাৰৰ সময়ত ব্যৱহাৰ কৰিছিল তথ্য প্ৰমাণসহ সকলোখিনি তেওঁ দাঙি ধৰিছিল এলাহাবাদ উচ্চ ন্যায়ালয়ৰ সন্মুখত বা তেওঁৰ যি প্ৰতিনিধি অধিবক্তাগৰাকীয়ে তথ্য প্ৰমাণসহ যুক্তি প্ৰদৰ্শন কৰিছিল এই অভিযোগৰ ইন্দিৰা গান্ধীয়ে চৰকাৰী তন্ত্ৰ আৰু চৰকাৰী চাকৰিয়াল ব্যৱহাৰ কৰাৰ অভিযোগৰ সদৌ শেষত 1975 চনৰ 12 জুন তাৰিখে জাষ্টিছ জগমোহন লাল সিনহাই এক ঐতিহাসিক ৰায় প্ৰদান কৰিছিল তেওঁ কৈছিলে এই নিৰ্বাচন অবৈধ এই নিৰ্বাচনৰ ফলাফলো অবৈধ 1975 চনৰ 12 জুন তাৰিখে কিন্তু উচ্চ ন্যায়ালয়ৰ যি এই ৰায় সেই ৰায় ইন্দিৰা গান্ধীয়ে গ্ৰহণ কৰা নাছিল 25 জুন তাৰিখে তেওঁ ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰিছিল জৰুৰীকালীন অৱস্থা ডিক্লেয়াৰ কৰিছিল আৰু সেই জৰুৰীকালীন অৱস্থাৰ মাজত এনে কিছু আইন প্ৰণয়ন কৰি লৈছিলে যি আইনৰ যোগেদি তেওঁ বিচাৰিছিলে প্ৰধানমন্ত্ৰীৰ নিৰ্বাচন ৰাষ্ট্ৰপতিৰ নিৰ্বাচন উপৰাষ্ট্ৰপতিৰ নিৰ্বাচন আৰু লোকসভাৰ অধ্যক্ষৰ নিৰ্বাচনৰ যাতে জুডিচিয়েল ৰিভিউ নহয় এই নিৰ্বাচনসমূহৰ ফলাফলৰ যাতে কোনো ন্যায়ালয়ত প্ৰত্যাহ্বান জনাব নোৱাৰে এই দিশত তেওঁ আইন প্ৰণয়ন কৰি লৈছিল সেইবোৰ বুৰঞ্জীৰ বিশ্লেষণ আমি ইতিমধ্যে বিভিন্ন সময়ত আগবঢ়াইছোঁ তাৰপিছত 1977 চনত যেতিয়া জৰুৰীকালীন অৱস্থাৰ অন্ত পৰিলে ইন্দিৰা গান্ধীয়ে নিজৰ চৰকাৰখন ভংগ কৰিলে সদ্যসূত উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা দ্বিতীয় বিভাগৰ ৰুটিনৰ ছাত্ৰী সন্ধানহীন পৰীক্ষাৰ ফলাফলৰ পিছদিনাৰ পৰা নিয়োগ দেখুৱাই আছে মৰাণ ৰাণীপথৰ ইছাক হুছেইনৰ কন্যা হেনা খাতুন নামৰ ছাত্ৰীগৰাকী
Udalguri Krishoke Utpadon Kora Rangalawai Bishesh Samadhan Labh Korise Bahirajyot. Udalguri Tonglar Nikotoborti Rotpur Paniputa Himurubari Balipara Onchalor Pora Khokh Quintal Rangalawai Bahirajyor Bazar Dokhol Korise. Arthik Dinotak Neosu Uchchotor Madhyamik Chorant Porikkhat Prothom Sthan Pabole Sokkhom Hol Baksar Kurisma Devie Chatri Goraki Pitri Nokhokar Logote Matri Manosikbhabe Bikarghrosto. Ponki Khondikor mituk loi ajio protibad mukhor Sivsagar atasor protibadok loi bidhayak Sushanto Borgohaiye kora montobor biruddhe jangol khai uthise kebata dol songothon Sushanto Borgohaiye pora niyay bisora nai boli protyuttor Sushanto Borgohaiye pora niyay bisora nai boli protyuttor atasu Ohomia Juba Monso Jatiya Sangrami Sena Ohomor Sushanto Borgohaiye pora nohoy Mukhyamantri Himant Biswa Sarmaro aroki khonsor gothonor pora niyay bisarisu boli montobor Ashutosh Kendriya Sabhapati Bosonto Gogoi Kegre Himant Biswa Sarma Mantri Sabhar Samprokharon Himant Cabinet of San Pabo Tinikhon Notun Mukhe Bortoman Mantri Sabharo Hobo Khal Kholoni Mantritok Loi Mantri Bidhayakor Majot Jalpona Kalpona Borsapara 15 aru 19 April-ot IPL-or Moharan Rajasthan Royals-or biruddhe abortino hobo Punjab Kings Kolkata Knight Riders Aham Cricket Khontar Shahrukh Khan Priti Zinta-r babe Hukiya Gol Lounge Nirman Korar Prostuti Borsapara Hobologia Dukhon Koi IPL-or match Khondorbhot Deposit Down Khokiyar Khongban Mel Khombudhon Khongban Mel-ot Uposthit Rajasthan Royals-or Karjobahi Adhyaksh Ranjit Borthakur Kukubra Nihau Hazak Dhumuhai Dulit Bistor Khiti Hathan Kore Dhumuhar Phalot Dillir Bibhinno Prantot Prokando Gos Bagori Porar Phalot Bidyut Khongjogor Ukkhepi Hoy পথৰকা খটকা হৰ্ডিং সমূহ বাগৰি পৰা ফলত ৰাজপথত আৱৰ্জনা সৃষ্টি হয় ইতিমধ্যে দিল্লীৰ দুৰ্যোগ প্ৰশমন বিভাগে উভালি পৰা গছসমূহ আঁতৰাই পথ মুকলি কৰাত ব্যস্ত হৈছে মুম্বাইৰ ফুলক বিভাগৰ অভিযানত জব্দ 11 কেজি 62 গ্ৰাম ফোন ফুলক বিভাগৰ অভিযানত পুনৰ লগতে জব্দ হৈছে বৃহৎ পৰিমাণৰ আইফোন প্ৰথম কিস্তিত গুগল পেৰ জৰিয়তে লৈছিল 1 লাখ টকাৰ নগদ 50000 টকা লৈছিল জয়ন্ত কুমাৰ দাস নামৰ লোকজনৰ পৰা ভুক্তভোগী জয়ন্ত কুমাৰ দাসৰ পত্নী আজাহৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তিনি ব্লেকমেইলাৰ সাংবাদিকক দৰিদ্ৰতা খাৰি সমস্যা দি একোৱে যেন ইচ্ছা শক্তিৰ আগত হেঙাৰ হ'ব নোৱাৰে তাকে প্ৰমাণ কৰিছে কৰিমগঞ্জ মহিখানৰ প্ৰিয়ংকা নাথে দীঘলি ধৰি চেন্নাই এপল' হস্পিটেলত চিকিৎসাধীন হৈ থকাৰ পিছতে পৰীক্ষা দিয়া প্ৰিয়ংকা উজ্জ্বলীৰ উচ্চ মাধ্যমিক পৰীক্ষা ডিগবৈত পোহৰে আহিছে এক ডকইনা ঘটনা 21 এপ্ৰিলৰ নিশা ডিগবৈ বৰজানৰ সাংস্কৃতিক অনুষ্ঠান চাবলৈ অহা যুৱতীক দুই যুৱকৰ শাৰীৰিক নিৰ্যাতন যুবতীগৰাকীক বাইকত তুলি বলপূৰ্বকভাৱে লৈ গৈছিল দুই যুৱকে ঘটনা সন্দৰ্ভত কাকো নকবলৈ যুৱতীগৰাকীক ভয় ভাবুকি প্ৰদান কৰিছিল দুই যুৱকে পৰ্যটক আবদ্ধ কৰা এখন ফটোৱে উদঙাইছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰাৰ মিহিমুখ প্ৰৱেশ দুৱাৰৰ নিৰাপত্তাৰ সুৰুঙা টুৰিষ্ট গাইড এগৰাকীৰ হাতত বাকী টকি থকা ফটো সম্বলিত ফেচবুক পষ্টটো ভাইৰেল হোৱাৰ পিছতে চৰ্চালৈ আহিছে সমগ্ৰ বিষয় কাজিৰঙা কৰ্তৃপক্ষৰ বিভাগীয় নিয়ম অনুসৰি কোনো লোককে ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰলৈ নিবলৈ নিয়া নহয় বাকী টকি থকা সামগ্ৰী তেনেচলত টুৰিষ্ট গাইডে কেনেকৈ কাজিৰঙাৰ ভিতৰলৈ বাকী টকি নিব পাৰিলে তাক লৈ প্ৰশ্ন উত্থাপন হৈছে রহার পুবুলা পশ্চিম বুলার উন্নয়নের পুবুলা স্বরূপ সরকার তথা লোক নির্মাণ বিভাগে নির্মাণ নকরা বিধ্বস্ত পথ মেরামতি করবলে উলাই আহিল রাইজ রহার হাতবর গ্রাম পঞ্চায়েতের পুবুলা পশ্চিম বুলা ধোয়া দলনি আদি বৃহত্তর অঞ্চল সংযোগী একমাত্র পথটির বিধ্বস্ত রূপে জমর যাতনা ভোগাই আহিছে রাইজ তেরোমে চতুর্থ পর্যায়ের নির্বাচন আজি অন্ত পড়িল লোকসভা নির্বাচনের চতুর্থ পর্যায়ের নির্বাচনী প্রচারের চতুর্থ পর্যায়ে দেশের ন রাজ্যের 96টা সমষ্টিত হব ভোটগ্রহণ চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনত ভাগ্য নিৰ্ণয় হ'ব বহুকেইগৰাকী হেভি ৱেইট পাৰ্টিৰ ভিতৰত আছে উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অখিলেশ যাদৱ সমাজবাদী পাৰ্টিৰ মুৰব্বী অখিলেশ যাদৱে কনৌজ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে এটা পথ দুৰ্ঘটনা কেন্দ্ৰ কৰি তামাৰ হাতত তীব্ৰ উত্তেজনা ঘাইপথত ক্ষিপ্ৰ ৰাইজে জ্বলাই দিলে ডাম্পাৰ পথ দুৰ্ঘটনাৰ পিছতে শিলভৰ্তিৰ ডাম্পাৰ সহচালকৰ পলায়ন হাতী ধুৰাৰ নিৰ্মীয়মান 127 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এই দুৰ্ঘটনা 14 বছৰ ধৰি বিদ্যালয়ৰ উপচিনায় বৰাকৰ এগৰাকী চৰকাৰী শিক্ষক 2010 চনতে নিযুক্তি ঠিকা ভিত্তিক নিযুক্তি লাভ কৰা কৰিমগঞ্জৰ তনুজ ধৰ নামৰ শিক্ষকজনৰ বিৰুদ্ধে অভিযোগ অসমবাসীৰ বাবে গৌৰৱ আৰু সুখবৰ আৰুণি কাশ্যপলৈ আগবঢ়া হৈছে হাৰ্ভাৰ্ড বিশ্ববিদ্যালয়ৰ ৰেড ক্লিফ ফেলোশ্বিপ প্ৰতি বছৰে হাৰ্ভাৰ্ডে বিশ্বৰ 50জনক প্ৰদান কৰি আহিছে ৰেড ক্লিফ ফেলোশ্বিপ কৰিমগঞ্জৰ ঘুগুৰাকোনা প্ৰাথমিক বিদ্যালয়ৰ ঠিকা ভিত্তিক শিক্ষক আছিল তনুজ কুমাৰ ধৰ শিক্ষকতাৰ বিপৰীতে বৰাকৰ এখন বাতৰি কাকতত উপ সম্পাদক ৰূপে কৰ্মৰত আছিল পৰিচয় লুকুৱাই সাংবাদিক হিচাপে আছিল তনুজ কুমাৰ ধৰ লৈ আছিল চৰকাৰী দৰমহা নিৰ্বাচনৰ সময়ত পোহৰলৈ আহিছিল বৰাকৰ শিক্ষক কাণ্ডৰ ঘটনা জিলা প্ৰশাসনে প্ৰকাশ কৰা তালিকাত নাম ওলোৱাৰ পিছতে পোহৰলৈ আহে ঘটনাটো বিদ্যালয়লৈ নোযোৱাকৈ শিক্ষা সেতু এপত দি আছিল নিয়মীয়া উপস্থিতিৰ স্বাক্ষৰ মানগাছৰ চোৰা গৰু ভৰ্তি বাহনৰ খুন্দাত মহিলাৰ মৃত্যু ফেকামাৰীত পুৱাই সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনা গো সৰবৰাহকাৰী বাহনৰ খুন্দাত থিতাতে মৃত্যু মহিলাৰ
দুর্ঘটনা সংঘটিত কৰা বলেৰো পিকআপ ভ্যান জব্দ দুর্ঘটনা সংঘটিত কৰা বাহনখনৰ নম্বৰ ML08J0103 দুর্ঘটনাগ্ৰস্ত বাহনখনত আছিল 5টা সুৰাংগৰ মৰাকত জব্দ 7 কোটি টকাৰ ড্ৰাগছ বৰাকৰ দুটা কোচানত আৰু খেছল অভিযানত জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ ড্ৰাগছ ড্ৰাগছ সৰবৰাহৰে জড়িত তিনি সৰবৰাহকাৰীক কাজিৰঙা নিশা বনৰক্ষী সুৰাং চিকাৰীৰ গুলীয়াগুলীৰ বাতৰি বনৰক্ষী গুলী সুৰাং চিকাৰ মৃত্যুৰ সন্দেহ অগৰাতলী বনাঞ্চলৰ এৰাখুটি বন শিবিৰত এই গুলী চালনাৰ ঘটনা কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ গীত বিকৃতৰ ওপৰত পৰিৱেশনক লৈ কলাগুৰু পুত্ৰ বিধায়ক পৃথুৰাজ ৰাভাৰ প্ৰতিক্ৰিয়া আফিয়া খাতুনৰ বিৰুদ্ধে আইনী ব্যৱস্থা গ্ৰহণ কৰাতকৈ শুদ্ধৰ ওপৰত পৰিৱেশন কৰিবলৈ বুজাই দিবলৈ আহ্বান গহপুৰ অন্ধবিশ্বাসৰ ঘটনা নতুনবাগ একাংশ ৰাইজে ভগৱানৰ জ্ঞান কৰা বগা ঘোঁৰা দুটাক লৈ অব্যাহত ৰাখিছে প্ৰতিক্ৰিয়া 80 বছৰ গৰকা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বিভাগীয় হাতী মোহন বালা কৰ্মৰ পৰা অৱসৰ দিলে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সকলোতকৈ বয়সীয়াল পোহনীয়া হাতী মোহন মালাৰ এতিয়া জিৰণিৰ সময় শিৱসাগৰ পশ্চিম আলি খাপাৰাত অচিন পোকৰ সন্তৰা কীটনাশক ঔষধ ছটিওৱাৰ পিছতে পৰিত্ৰাণ পোৱা নাই গাঁওবাসীয়ে ধুবুৰী ফলাফলক লৈ ডক্টৰ নুমল মমিনৰ প্ৰতিক্ৰিয়া ধুবুৰীত আমাৰ অংক নিমিলে যদিও আমাৰ ফলাফল পূৰ্বতকৈ ভাল হ'ব বুলি মন্তব্য ডক্টৰ নুমল মমিনৰ পদ্মশ্ৰী বিৰুপালা ৰাভাৰ অভিনেত্ৰী বিদ্যা ৰাওৰ স্বাস্থ্য বুজ ল'লে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মৰ্মে দুয়োৰে স্বাস্থ্য বুজ লয় মন্ত্ৰীগৰাকীয়ে বিৰুপালা ৰাভাৰ আৰু বিদ্যা ৰাওৰ স্বাস্থ্যৰ বুজ লৈ মন্ত্ৰীজনে কয় যে দুয়োৰে চিকিৎসাৰ খৰচ বহন কৰিব ৰাজ্য চৰকাৰে মন্ত্ৰী পীয়ূষ হাজৰিকাৰ মহানুভৱতা তিতাবৰ পিতৃ মাতৃবিহীন তিনিটা কণমানিৰ ভৱিষ্যত সুৰক্ষাৰ বাবে ব্যক্তিগত প্ৰয়াসত ব্যৱস্থা গ্ৰহণ কৰিছে মন্ত্ৰীগৰাকীয়ে গুৱাহাটী মহানগৰত অব্যাহত আছে ডাম্পাৰৰ দুৰাত্ম নাৰেঙ্গী তিনিআলি চন্দ্ৰপুৰৰ দিশৰ পৰা তীব্ৰ বেগেৰে অহা ডাম্পাৰে মহতিয়াই নিলে স্কুটীসহ আৰোহীক দুৰ্ঘটনাত গুৰুতৰভাৱে স্কুটি আৰোহী গোবিন্দ দাস আহত ডাম্পাৰখনে স্কুটীখনক প্ৰায় 100 মিটাৰ মহতিয়াই লৈ যায় দুৰ্ঘটনাৰ পিছতে নুনমাটি আৰক্ষীয়ে দুৰ্ঘটনা সংঘটিত কৰা ডাম্পাৰ জব্দ কৰিছে অঞ্চলটো দীৰ্ঘদিন ধৰি অব্যাহত আছে ডাম্পাৰৰ দুৰাত্ম আছাম ফ্লাইং ক্লাবৰ নামত আবণ্টিত ধনৰ অপব্যৱহাৰ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে চিএম ভিজিলেন্সে সেই সময়ৰ অবৈতনিক সচিব বিক্ৰম সিংহ লহকৰৰ বিৰুদ্ধে তদন্ত আৰম্ভ পুনৰ ব্যাহত গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী চলাচল ফাঁচি বজাৰ নৈৰ দাঁতিৰ বালিচৰৰ বাবে চলাচল কৰিব পৰা নাই ফেৰী জল পৰিবহণ বিভাগৰ বিৰুদ্ধে ক্ষোভ স্থানীয় ৰাইজৰ বলাৎকাৰী গ্ৰেপ্তাৰৰ দাবীত ডিগবৈ চহৰৰ 38 নম্বৰ ৰাষ্ট্ৰীয় পথ অৱৰোধ আটাচাৰ পলাতক বলাৎকাৰী ৰবি শইকীয়া গ্ৰেপ্তাৰৰ দাবীত এই প্ৰতিবাদী কাৰ্যসূচী গুৱাহাটী প্ৰেছ ক্লাবত সাংবাদিক সীমান্ত ভাগৱতী স্মাৰক বটুতা অনুষ্ঠান সাংবাদিক সীমান্ত ভাগৱতীৰ পৰিয়ালৰ সহযোগত পথাৰ পাব্লিচাৰ্ছৰ সহযোগত এই অনুষ্ঠান কটন বিশ্ববিদ্যালয়ৰ ষ্টুডেণ্টছ ডে হোমত সংবাদ মেল কটন বিশ্ববিদ্যালয়ৰ এছ আৰ বি হোষ্টেলৰ সন্মুখৰ লগতে কলেজ হোষ্টেল ৰোডত গাড়ী পাৰ্কিং বন্ধ কৰাৰ দাবী মঙলৰ 1 নম্বৰ মাগুৰমাৰী চৰত হানি খুচি এজনক নৃশংসভাৱে হত্যা ভূমি বিবাদৰ বাবে আৰিফুদ্দিন আলী নামৰ লোকজনক নৃশংসভাৱে হত্যা কৰিলে সম্বন্ধীয় ভাতৃ ৰহিম আলীয়ে হত্যাকাণ্ড সংঘটিত কৰিয়ে পলায়ন কৰে হত্যাকাৰীয়ে সীমা মীমাংসা কৰাৰ বাবে গা ধোৱা চাপৰিৰ আৰিফুদ্দিন আলী 1 নম্বৰ মাগুৰমাৰীৰ ভাতৃ ৰহিম আলী ঘৰলৈ গৈছিল তাতে সংঘটিত হ'ল এই হত্যাকাণ্ড বোকাখাটত বিবাহৰ অভ্যৰ্থনাৰ খাদ্য খাই বিষক্ৰিয়া বিবাহ অভ্যৰ্থনাৰ খাদ্য খাই অসুস্থ শিশুসহ 5 গৰাকী মহিলা বোকাখাট পৌৰসভাৰ 3 নম্বৰ ৱাৰ্ডৰ ৰবি দাস নামৰ ব্যক্তিজনৰ ঘৰৰ বিবাহৰ অভ্যৰ্থনা অনুষ্ঠানত এই অঘটন খাদ্য বিষক্ৰিয়া হৈ অসুস্থ হোৱা আটাইকে বোকাখাটৰ শ্বহীদ কমলা মিৰি মহকুমা অসামৰিক চিকিৎসালয়ত ভৰ্তি বৰ্তমান চিকিৎসাধীন আটাইৰে অৱস্থা পূৰ্বতকৈ সুস্থিৰ বুলি জানিবলৈ দিয়ে চিকিৎসকে আজিৰ দুটা সংবাদ নমস্কাৰ